Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, gone bauli. Pujar haze khazi uthak mon hokolure. Proti uthabote Big Bazaar. Aru, Junior Horlicks. Friday's Entertainment's presence. পাটা যদি বিয়াখন পাতি পেলক নহলে নাই অ কিন্তু এই সুলুঙামি বিলাক মই ভাল নাপাও একদম ভাল নহয় হৰি পাটা যদি ফাইনাল কৰ গাও নেপাটা যদি কও এ দস্তিয়া সোৱালি বিচাৰি ফুছে কিন্তু ই কথা কলা হে তুমি ডিএসপি স্যার আহিব নেকি এই ডিএসপি বাইপে নাই এসআই ফুকন বাইপে আইব হাজু হৈ থাক কি বাইপে বাইপে কৰি থাকে ডিএসপি আৰু ফুকন আপোনাৰ বাইপে হ'ব পাৰে মোৰ নহয় মোৰ এজনেই বাইপে বৌ আকৌ বুজি পোৱা নাই আপুনি কি কৈ আছে চুঙাটোত কৈ ফেলে বৌক বুজে দিয়ক কিবা খং উঠিব নহয় এই চুঙাটোৱে টাঙোন মাৰি মোৰ দুফাল কৰি দিম তোমাৰ আৰু ময়ো গৈ চিলিঙত ওলমি থাকিমগৈ অ কি হে চাইনছি হে ৰাম চানিয়া মানুহ বুলি জানি গ'ল লেভেল গিৰি গ'ল একদম কেচটো মই উঠাই ল'ম দিয়ক ভালে হৈছি বৌৰে কিমান ভাল পা এতিয়া দাইদেউ ঘৰত নাই বৌৰে খা খবৰ লৈ থাক মিছা কথা নক'বা আইজনী হাজাৰ হ'লেও সদনাম বদনাম বুলি কথা এটা আছে আমাৰ বাবা তেনেকুৱা ল'ৰা নহয় সি তেনেকুৱা কাম নকৰে কৰোঁ বুলি নকৰেতো বাধ্যত পৰি কৰিব লগা হৈ যায় হয়তো দে বাছাই যি কৰছি বাধ্যত পৰি কৰছি বাধ্যত পৰি হ'লেও বাবাই তেনেকুৱা কাম নকৰে মই ভালকৈ জনা আছে বয়া নাপখুৰা চলিৰ প্ৰতি মায়েক বাপাক অন্ধ দকচোন কিন্তু আমি সঁচা কথা গেলা জানো কি জানা অনামিকা শিৱসাগৰৰ পৰা আহিছি গাঁৱত ৰাখিবা লাজ কৰে কাৰণে টাউনতে ঘৰ ভাড়া কৰি ৰাখিছি সেইটোতো আৰু গোটেই গাঁওখনে জানে দেচোন এই মাত্ৰ আলেকক ফোন কৰি মই খবৰ ল'লো নহয় চব ফিটিং কৰি ফেলছি আলেক ফিটিং কোনো প্ৰমাণ নোহোৱাকে কথাবোৰ নকবাচোন কি প্ৰমাণ লাগে খুৰা আমাৰ বাবাৰ বিষয়ে অপপ্ৰচাৰ কৰি ফুৰিছা তোমালোকে ইমান অপপ্ৰচাৰ কৰিব নাপায় নহয় ফুল ফুলি গন্ধ অলবৰীয় ইমান মিছা কথা এটানো প্ৰচাৰ হ'ব না ৰীতাই এইবোৰ মিছা কথা প্ৰচাৰ কৰি আছে মোক কিয় দোষ দে জ্ঞান বুদ্ধি থাকা সকলে এইটো কথাই ক'ব আও দক এ ৰবা কি যুক্তিত তুমি এইবোৰ প্ৰচাৰ কৰি আছিলা মোক ক'ব লাগিব মোৰ মুখখন খুলি ল'লি বয়া হ'ব দক খুৰা থাকক দক এখনিতে থাকক ইতা তোর মুখখান খোলা নেগলি বইয়া কথা হব তাতকে মুখখান খুল সব কথা পানি নিসনা ফর্সা হই যাব ও হেটুয়ে লাগে কর কথা হয় নাকি সাবো আপার আসাম ছুটিয়া দা যায় অনামিকান নামত পাগলা বাপ্পা ওই সাকরিকে বিথি দিলা হয় না ই সক্র বিহুর মাজত বন্দি হইছে মই এতো দারু দিছিলো তোমার দারু মানে মাদলি তো পিন্ধাৰ পাছত চকুৰ আগত অনামিকাকে দেখা পাইছিল বুলি কৈছিল নাপেই সেইটো নক নহয় ইতা সেইটো মানুহ অনামিকাৰ ভয়ত টাউনৰ হোটেলৰ পৰা স্কুলক অহা যোৱা কৰিব হাঁহি উঠা কথা গেলা আমি কিয় বিশ্বাস কৰিম হে মুঠতে দ টাউনত ঘৰংখাৰ কৰি থকাটো ফাইনেল কথা পাতি থাক চৰকাৰী ফোন দে কোনো কথা নাই এই অফিচৰ সময়ত মিছ কল দিবি মই এইটোৰেই ফোন কৰিম কি কলি শুনা নাই অ' অফিচাৰ থাকিলে কল বেক কৰিব নোৱাৰোঁ হে এতিয়া কোনো নাই দে অঁ ডেকা বুলি চিপাহী এটা আছে তাক কি খাতিৰডাল কৰিম ঐ সিয়ে মই সমানেই বুজিছ ঐ বান্দার কি কৈছে তই ফোনটো কিয় কাটি দিলে কি হিলফাটা লেকচে দি আছা তই মই খুদিছো মোৰ ফোনটো কিয় কাটি দিলে এইটো তোৰ বাইপেৰ ঘৰৰ ফোন বুলি ভাবিছে নাকি আপুনি যে কথা পাতি থাকে সেই ভকৰা তিৰি মদ বেপাৰীজনীৰ লগত তেতিয়া কি এইটো বাইপেৰ ঘৰৰ ফোন নেকি ঐ যাতা কথা নকবি দে কিবা খং উঠব দগ্ৰা মাইৰণ দিম নো মেডালো চুই চাওকচোন চুই চাওক কৈ মাইকেলাল ফাইদা হোৱা নাই আজিৰ পৰা ফোন কৰকচোন মই যদি কাটিব নোৱাৰো মোৰ নামো ৰুদ্ৰসাগৰ নহয় চাহক বেটা কেতিয়াবা তোক এংকে দিম অ তোমাৰ আকৌ কি হ'ল অ বন্ধু
মোক বয়া পাই নাথাকিব দক। আপনি মোক বয়া পালে মোকনো আর কোনি ভাল পাব? হব হব, তেল মাই কথা কব নালাগে। আপনি মোক মানলেও মই বয়া নাপাও তো। বিয়া করলেও কেতাবা নিজর তিরি বলে দুই এটা বহে দিলেও মই বয়া নাপাও তো। কথা হল মরম তো মেইন কথা। তুমি বারো কি ধাতুর বস্তু হে, মই কেতাবা ভাবি তোরণি নাপাও। মোরও হেনা এনে হয়েছি দক, আপনি কি ধাতুর বস্তু ময়ও ভাবি তৎ নাপাও। অ বোধে অ বোধে কি হয়েছে খুড়া দো? সব শেষ। কি হয়েছে ও খুড়া, কি হয়েছে নকে কিয়া? সব শেষ হো বোধে। রাম নকয় কিয় শেষ শেষ বলে কই আছে যে? হেলো আমার বাবাই। কি হয়েছে বড়া? আমার বাবাই অনামিকাক লই আহি সহলত ঘর ভাড়া করে সংসার করে আছে। হ্যাঁ ও এটা মই মাক কি খবর দিম এটা বোধে? শেষ গোটে এখন শেষ। কি হল কক? দে রান্ধা বাড়া দিয়া কর, আহক দুইটা সমানে কর। বেটা দালি ভাত কেটা বনাবি, তাতে আর কি হল লাগি দিবা লাগে? লাগিব তো, খরচ যেটা দুইটার সমান সমান, কামও সমান সমান। কি সমান সমান নাই? এই ধরক মই চাউল কিটা ধুলো আপুনি ভাত কিটা বহাই দিলে, আকৌ মই দালি কিটা ধুলো আপুনি দালি খিনি বহাই দিলে, মই ভাজি খিনি কুটিলো আপুনি ভাজিখন বহাই দিলে, এতিয়া সমান সমান হল নে? এই ভেজাল কৰাই সেই দেখি মই কৈছিলো ব্ৰইলাৰ আধা কেজি আনো, আলু কাটো, পিঁয়াজ কাটো, জলকীয়া কাটি তৰকাৰী এখন বহাই দিওঁ, কিন্তু আপুনি সাংঘাতিক চিকটা মানুহে। হে বেটা, ব্ৰইলাৰ সদায় খাবা নালাগে, পেটৰ অসুখ হব। বান্দা দেখত কি গণতন্ত্ৰ বোলা বস্তুটো নহল নেকি? ভদ্ৰ মানুহ কি এখন সমাজত চলবা নোৱাৰা হৈছে নেকি? চালা ইমান নৰাজক কি হৈছে? কোনিহে আপুনি? পুলিচৰ মানুহ মাখাই কি ঘৰৰ ঘাৰ ৰাতি থাকে নেকি? বহি দিম পাঞ্জা, ঠিক তাতে বহি যাব, সৰু সৰু কওক কথা কওক। কওক এতিয়া মাংস আধা কেজি কিনি বাইখানত অমলে লৈ আহি আছিলো, অলপমান দূৰ আহি দেখিলো ৰাস্তাৰ মাজত বেঞ্চ এখন পাৰি। চব কথা বুজি ফেলে লিখিলো, মই এখন তামোল খাওঁ। আহক পূজা চাবা যাই আবেৰি কালেৰি হল, ইতা মই বাবাৰ আগত কথাটো কওঁ কেংকে? কবা নাংগে আমি, আগতকে শুনা হৈছি তো, শুনব আৰ লাহে লাহে। ইমান দিনৰ মূৰত ঘৰখানক আহি ঘৰখানত একলা অথন্ত দেখিলি মনটো মোৰ ভাল লাগে না, অহাই নিজৰ দেহাৰে এই অৱস্থা। মাই এ মাই কাক মাতছা? বৌয়ে ৰেকে। অ হেংকে মাতলি বৌ শুনা নাপয়, ডাঙৰকে যাই কাণৰ কাষত কবা লাগব। অ নহয়, ইতা দুই ফুটমান দূৰৰ পৰাই অলপ ডাঙৰকে মাতলি, শুনা পাইতো? মস্ত ডাঙৰকে আঁতৰ মাতিব লাগে, শুনা পাব আৰু লাহে লাহে। বৌয়ে পাকঘৰত আছে মাই, যাওঁ ৰ। কালি যে থানাৰ সন্মুখত বাইকখন থৈ মই যে এতিয়া কেছ দিবা আহিলো, এ মময়া মাংস আধা কিলো আনিছিলো বাইকত থৈছিলো, কোনোবাই চুৰ কৰি নিছিহে। মাংস চুৰি হৈছে বাইকত কে থৈ এগলা বস্তু ফিটক লৈ আহিব লাগে। এ ভনী একজনী বয়স ধৰা নিয়াৰ বাউট 40 মানে হ'ব, তোমাৰ লগত মিলিব বুইছা? এতিয়া কথা হ'ল তোমাক জীৱনটো কটাবলৈ এগৰাকী জীৱন সংগীহে লাগে। মোৰ বৰি সনাহান আবেৰি হবা পাৰে, ইতা কালেৰিও হল, সেইটোৱে গতাই মোৰ মস্ত দুখ। দুখ নকৰিব ৰবচোন, আজলি হ'ব পাৰে, কালৰি হ'ব পাৰে, আপোনালোকৰ লগত আছে। আমাৰ বাবাই কি কাণ্ড কৰিলে দেখিলে? মাক বাপেকক পিঠি দি মাকনক লগত লৈ ঘৰ সংসাৰ কৰি আছে অকলে। এ হেগলা শুনছো ৰব, ইতা এটা কথা হল নহয়, মাষ্টৰ বাবাই যদি টাউনত থাকে আমাৰ ঘৰত আপনি আৰু বুধেহে থাকিব। ইতা আমি ভাড়া কাষ আধিম। এই ৰব হে, মই মোৰ ল'ৰা হেৰুৱাই পেলাম, আপুনি ভাড়াত লাগি আছে।
আপনালকা কি কথা পাতি আছে মহলে আকো শুনা নাই এনাই মুখুত দেখিন জুলজুলকে চাই থাকবে লাগা হৈছি কানৰ কাষত গতা কব নালগে ও ডাঙাৰকে কলি শুনা পাম তো ডাঙাৰকে কক মোৰো তো কথা পাতিতে মন যায় আপুনি বয়ের লগত ডাঙর ডাঙরকে কথা পাতো মই কথা পাতিব লাগিলে মোৰ মাতটো ভাগি যাব লোৱা বেয়া নাপাব আইছো হে বাপু দিনটো হিংসা নীতিৰে পাৰ কৰা আৰু হিংসা পন্থা অৱলম্বন কৰিবলৈ বাধ্য নকৰাবা গুড মৰ্ণিং ডেকা ঐ 40 টকাটো দি কিহৰ 40 টকা কালি যে মাংস খাইছিলি আই হে হৰি ৰাতিয়ে আপোনাক দিয়া নাই দিছে নেকি তে হ'ব দে ডেকা মই ৰাতিয়ে আহিব লাগছিল ৰাতি আমাৰ এওঁ আহিবা নেদলা মানুহ ইমান নিকৃষ্ট হ'ব পাৰে এইটোৱে আপোনাৰ বেয়া স্বভাৱ বহুত ডাঙৰ ডাঙৰ কথা বকে আপুনি ইমান ডাঙৰ কথা পুলিচে সহ্য কৰিব নোৱাৰে হেৰি আৰামত বহি লৈ সুস্থ মগজৰে কথাখিনি কওকচোন ছাগাল গৰু উৎপাতত বাইকত বস্তু থব নালাগে ছাগাল গৰু মাংস নাখে হে ভাই সেইটো হয় কোনোবা ওলে চলে বস্তি নেকি কেনেকে ওলাই পৰব দুটা থোহা লৈ পেলাই একেলগে লগ কৰি আনছো প্লাষ্টিকৰ থোহা দুটা ডাবল কৰি আনছো প্লাষ্টিকৰ থোহা চৰকাৰে বন্ধ কৰা নাজনে অ বেচাও মৰিল কিনাও মৰিল তাৰমানে কি মোৰ মাংস হৰা কেচটো নচলে আচ্ছা ডেকা এটা কাম কৰক চান্দা উঠোতে মাৰ কেচটো কি কৰে কৰক হে আপুনি বক আৰু ৰুদ্ৰ এটা কাম কৰাই কোন চেংৰা চলি আমাৰ এটা চান্দা তুলছি খবৰ লৈ আছোন তই কোনক পি অনুসন্ধানহে কৰবি তই যা অকে ফিল্ডৰ ডিউটি মই এনেও ভালেই পাওঁ বৰভাগ কলেজত যে কিবা ক্লাৰিকেল জগত আছিলে আমাৰ লগৰ হে বৰভাগ কলেজ নামটো তোমাৰ অনিল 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 অনিৰুদ্ধ হে ৰাইট ৰাইট অনিৰুদ্ধ সি বৰভাগ কলেজৰ নহয় নহয় দুজনীকে ছোৱালী বিয়া দিলে বৰ ভাল কথা আজৰি হল কৰ পৰা আজৰি হল ডাঙৰ লেঠা এটা এতিয়াও তাৰ ডিঙিত ওলমি আছে ছোৱালীকেইজনীহে বিয়া দিলে এই ভনীয়েকজনী ৰৈ গ'ল নহয় ইছ ৰাম হয় নেকি এই ভনীয়েকজনীৰ বয়স ধৰা নিয়েৰ এবাউট 40 মানে হ'ব তোমাৰ লগত মিলিব বুজিছা এতিয়া কথা হ'ল তোমাক জীৱনটো কটাবলৈ এগৰাকী জীৱনসংগীহে লাগে কি হ'ল এ চকু পকাই লাভ নাই এবাৰ ঘটক মই অ শুনক বহক কক এটা সময়ত আমি বৰ দুৰ্দান্ত বস্তু আছিলোঁ হে ডেকা চাহাব থাকে থাকে ডেকা কালত বহুত গৰম থাকে মাৰামাৰি কৰিছিল নেকি খুব হেই সেনেকে মাৰামাৰি কৰা নাছিলোঁ আমি এই হিতেশ ডেকাহঁতৰ ঘৰৰ পৰা পাৱৰা চুৰ কৰি আনি শিশিৰ ভট্ট ছাৰহঁতৰ ঘৰত বনাই পেলাই খাইছিলোঁ চুপাত কাৰ কিমান বুঢ়া পাৱৰা শেষ কৰিলোঁ হিচাপ নাই হাও তাৰমানে আপুনি দগ্ধা চুৰ আছিল হেই নহয় সিগলা গৰিখা চলিত তামচা আমি বৰ দুৰ্দান্ত বস্তু আছিলোঁ হৰি চৰকাৰকে দুৰ্দান্ত বুলি নকৈ একবাৰ কি হ'ল জানে পিকনিকৰ গাড়ীত ডাকাইত সোমাইছিল থলো চেংৰা চলি গুলতে চব পলাল এটাক ৰাখি দিলোঁ নহয় গাড়ী চলিল চলন্ত গাড়ীৰ পৰাই দৈলে উলিয়াই দিছোঁ একলাকে দুৰ্দান্ত বুলি কয় আপুনিও গতাই হৰি আপুনি আকো নাছিল আপুনি এটা চোৰহে আছিল ৰুদ্ৰ হাক লাগি বহি থাকক তাতে দেৰি কৰিব নেকি নে ইনভেষ্টিগেশ্যনত গেছি পলম হ'ব পাৰে এই যাকচোন যাক বৈশ্যানীৰ দোকানত 2 কাপ চাহৰ অৰ্ডাৰ দিয়ক শুন 2 কাপ চাহ
দুটা গজা পটকে লাগে বুলি কব অকল অর্ডার দি নাইব টকাটো দি আইব ও আপনি মোক কি বুলি ভাবছি হে বহক আনি আছো বিয়াখন তো হইয়ে গেল ইটা রাইস খানো কিবা এটা খানা দিব না মই কেনেকে জানিম মই দুই দিনত পলোৱা কথাহে ভাবিছো যাও দক মোরও আয়োগ ডিউটি আছে ও তার মানে আমি দুই ডিউটিতে আছো ডিউটির মাজতে দুয়ে দুখার কথা পাতো হ্যাঁ কি কথা হে এনে মনের কথা ইয়ে কৃষ্ণ কি কয়ে বহি আছে লৰাৰ চিন্তাৰ ভাৱনাত বহি আছো দিয়ক ইফালে বাবাৰ কাণ্ডটোৰ কথা মাকক এতিয়া মই ক'বই পৰা নাই বৰ টেনচন হৈছে বুজিছেনে হয়তো দক চলি পলি গেলা এগলা হলি গোটাই টেনচনৰে কাৰণ দক সৰু হৈ থাকিলেও চিন্তাত পেলৈ ডাঙৰ হলেও চিন্তাত পেলৈ মোৰ গোটাই বয়াই লাগছি দক কিয় মাষ্টৰ বাবাই আমাৰ ঘৰত চাই বছৰ হল থাকিবা ইটা ঢকে গুচি গেল না মোৰ গোটাই বয়াই লাগছি দ ঐটা শেৱালিৰ মা হাতৰ লগত বহু সময় কথা পাতিলো মোক গোটাই সুধে কি খুলিছে মাষ্টৰ বাবাই বিয়া কৰাৰ কথা মই হৈ বুলি কৈছো দক এ ৰাম কিয় ক'লে আপুনি দুখোন কলাখে মো আপোনাকে ক'লো নিজৰ বুলি ৰাইজখনক আকৌ কিয় ক'বলৈ যায় এই তাৰ ৰাইজখনে জানছিয়ে দক এটা কথা হ'ল নহয় আপুনি এটা কথা কওকচোন কি কথা বিয়াখন তো হৈয়ে গেল ইটা ৰাইজ খানো কিবা এটা খানা দিব না মই কেনেকে জানিম মই দুই দিনত পলোৱা কথাহে ভাবিছো ৰিতা কি খবৰ হাও আপনি দেখোনে মজা খবৰ দক মোৰ থানাইৰে কত ঘূৰি ফুৰিছে থানাইৰে ঘূৰি ফুৰা নাই নহয় অন ডিউটিত আছো এটা ইনভেষ্টিগেচনৰ ডিউটি কৰি আছো ভালে হৈছে যোৱাই নাই যাও দক মোৰো আয়োগৰ ডিউটি আছে অ তার মানে আমি দুই ডিউটিতে আছো ডিউটির মাজতে দুয়ে দুখার কথা পাতো হ্যাঁ কি কথা হে এনে মনের কথা ইয়ে কৃষ্ণ কি কয়ে কি হল একোটো বেয়া কথা কোৱা নাই মই মনের কথা মই আপনার লগত কি পাতিম মই মোর বয়ফ্রেন্ডর লগত পাতিম মিছা কিয় কোৱা তোমার তো বয়ফ্রেন্ড নাই মই সকলো গম পাইছো নহয় মিছা কথা কিয় কমে ইগলা কথা কয় মই বাতর কসু গাত খহেলম ইটা মোর বয়ফ্রেন্ড ফিটিং দ আও এই ছোৱালীবিলাকে বৰ বেছি মিছা কথা কয় দেই অঁ ডেকা কওক ডিউটিত আছো হা লাগিব অলপ সময় কাম চলি আছে অ'কে ন' প্ৰব্লেম অঁ আপনার লগর পুলিশ জনে মোক ফোন করছিলে চোর বোলে ধরাত পড়ছি এই নহয় ধরাত পড়লি মই গম নাপাম নাকি মাতকসুন মাতক তেহেতক মাতকসুন রুদ্র নাই নয় এ আসো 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 তই কত সুমাই আসলি মই গমে পা নাই এ ভাই কোকসুন কোক মোর বাইকের পরে মাংস চুরি করা সুত্তর নাম আপনি কোক তাক আপনার একো করবা নালগে আপনার একো করবা নালগে জি করবা লাগে মই করিম তা এ কথা তো হয় রুদ্র এ রব হে মুখ কবলে দিও বড়লা কাই কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট টেস্ট দিত না ভাই কই রুক না পায় সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া উইল সোপ আপ সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা খাটে হি গন বাউলি পূজার হাজে হাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার আর জুনিয়র হরলিক